নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ তিলৰ চাটনি। অতি সহজ পদ্ধতিত, অতি কম সময়তে আৰু অতি কম সামগ্ৰীৰে এই সুস্বাদু চাটনি বনাই মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি দেখাম। ৰেচিপিটো চাই ভাল পাই যদি ভিডিঅ'টোৰ তলত লাইক এটা দিবলৈ নাপাহৰিব আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটো দবাই দিব যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আজিৰ যদি ৰেচিপিটো চাই আপোনালোকে ভাল পায় তেতিয়াহ'লে বন্ধুবৰ্গ আৰু পৰিয়ালবৰ্গৰ লগতো যাতে এই ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ নাপাহৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ আৰু অতি সহজ পদ্ধতিত তিলৰ চাটনি মই কিদৰে বনাইছোঁ চাই লওঁ আহক। প্ৰিয় দৰ্শক, এয়া তিলৰ চাটনি বনাবৰ কাৰণে মই বাকলি গুচোৱা তিল ব্যৱহাৰ কৰিছোঁ। প্ৰায় 1 কাপ তিল লৈছোঁ মই সৰু কাপেৰে। এয়া তিলখিনি এতিয়া এখন পেন গেছত গৰম কৰি লৈ কিছু সময় ভাজি ল'ব লাগিব। গেছৰ ফ্লেমটো মিডিয়াম টু ল' ৰাখি পেলাই এইদৰে অলপ সময় ভাজি ল'ম। এটা সুন্দৰ গোন্ধ ওলাব তিলখিনি ভজা হোৱাৰ পিছত। তেতিয়া এই তিলখিনি ভজা হৈ যাব। মই বাকলি গুচোৱা তিল ব্যৱহাৰ কৰিছোঁ কাৰণে অকণমান মুগা বৰণীয়া দেখা হৈছে। এয়া চাওক, তিলখিনি ভজা হৈ গ'ল। এতিয়া গেছ বন্ধ কৰি এখন প্লেটত এইখিনি অকণমান ঠাণ্ডা হ'বৰ কাৰণে থৈ দিম। প্ৰিয় দৰ্শক, তিলৰ চাটনি আপোনালোকে যদি এইটো সোৱাদত এবাৰ বনাই খায়, বাৰে বাৰে বনাই খাবৰ মন যাব। এতিয়া এটা বিলাহী লৈছোঁ ডাঙৰ, এটা নহৰু আৰু 2টা কেঁচা জলকীয়া লৈছোঁ। এতিয়া এইখিনি গেছত পুৰি ল'ম। গেছৰ ফ্লেমটো মিডিয়াম টু ল'য়ে ৰাখি পেলাই এইখিনি পুৰি ল'ব লাগিব, হাই ফ্লেমত যাতে নুপুৰে। এতিয়া নহৰুটো গোটা গোটা দিলে ভালদৰে পুৰা নাযাব, গতিকে এয়া অকণমান থেতেলি ল'লোঁ হাতেৰে। এতিয়া নহৰুটোও এইখিনি ভালদৰে পুৰি ল'ম। চাৰিও চাইড যাতে ভালদৰে পুৰা যায়, অকণমান ধৈৰ্য ধৰি এইটো কাম কৰিব লাগিব। তাড়াতাড়ি কৰিলে নহ'ব। এয়া বিলাহীটোও খুব ভালদৰে পুৰিব লাগিব। বিলাহীটো যাতে ভিতৰলৈকে সিজি যায় এইদৰে পুৰি ল'ম। জলকীয়া আৰু নহৰু সোনকালে পুৰা হ'ব, বেছি সময় নালাগে। প্ৰিয় দৰ্শক, এইদৰে যদি আপোনালোকে তিলৰ চাটনি বনাই খোৱা নাই, এবাৰ নিশ্চয় ট্ৰাই কৰিব আৰু মোৰ বিশ্বাস আছে এবাৰ বনাই খালে আপোনালোকে বাৰে বাৰে এই পদ্ধতিৰেই তিলৰ চাটনি বনাই খাব। ইমান আপোনালোকে সোৱাদটো ইয়াৰ ভাল পাব। ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে, নিশ্চয় ভাল পাইছে ৰেচিপিটো, গতিকে লাইক এটা প্লিজ দি দিব প্ৰিয় দৰ্শক। আৰু যদি বহুত বেছি ভাল পাইছে আপোনালোকে ৰেচিপিটো, আপোনাৰ বন্ধুবৰ্গ পৰিয়ালবৰ্গৰ লগতো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, অনুৰোধ কৰিলোঁ। এয়া নহৰু আৰু কেঁচা জলকীয়া উঠাই থৈ দিলোঁ, এইখিনি হৈ গৈছে। এয়া চাওক, নহৰুখিনি এইদৰে কৰিলে অকণমান সিজি যায়, খুব বঢ়িয়া লাগে খাই। বিলাহীটো হোৱা নাই। এতিয়া লাহে ধীৰে বিলাহীটো লুটিয়াই দি পেলাই মই ভালদৰে চাৰিও ছাইডত এইদৰে পুৰি ল'ম। এয়া আপোনালোকে চাব পাৰিছে বিলাহীটো হৈ গ'ল, সুন্দৰভাৱে পুৰি ল'লোঁ। এতিয়া এটা বাটিত ঠাণ্ডা পানী লৈ লৈছোঁ আৰু বিলাহীটো ইয়াতে কিছু সময় এইদৰে থৈ দিম, ঠাণ্ডা হৈ যাব। প্ৰিয় দৰ্শক, এয়া যোগাৰখিনি হৈ গ'ল চাটনি বনোৱাৰ। এতিয়া এয়া চাওক, নহৰুখিনি বাকলি চেলাই লৈ ল'ম। বহুতে নহৰু আৰু কেঁচা জলকীয়া কেঁচাই ব্যৱহাৰ কৰে, এইদৰে পুৰি নকৰে। কিন্তু আপোনালোকে যদি এবাৰ এইটো পদ্ধতিত কৰি চাই, এবাৰ যদি পুৰি আপোনালোকে বনাই চাই, বাৰে বাৰে এইটো পদ্ধতিত বনাবৰ আপোনালোকৰ মন যাব। ইমান আপোনালোকে সোৱাদ পাব। প্ৰিয় দৰ্শক, তিলৰ চাটনি খাই নিশ্চয় আপোনালোকে ভাল পায়, বহুত ভাল লাগে। সাধাৰণভাৱে বনোৱা দাইল ভাতৰ লগতো অকণমান তিলৰ চাটনি হ'লে খুব তৃপ্তিত ভাতকেইটা খাব পাৰি নহয় জানো। গতিকে এইটো পদ্ধতিত তিলৰ চাটনি বনাওক, খাওক আৰু খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি জানিবলৈ মোক নিশ্চয় দিব। আপোনালোকে কমেণ্ট কৰিলে মই গম পাই যাওঁ আপোনালোকে কেনেকুৱা পাইছে মোৰ ৰেচিপিটো চাই, খাই পেলাই কেনেকুৱা পাইছে। গতিকে আপোনালোকৰ কমেণ্ট এটাই মোক বহুতখিনি উৎসাহিতও কৰে। অনুৰোধ কৰিছোঁ কমেণ্ট এটা নিশ্চয় দিব, খাই কেনেকুৱা পালে প্ৰিয় দৰ্শক। এয়া চাওক, বিলাহীৰ বাকলিখিনিও সুন্দৰভাৱে মই চেলাই ল'লোঁ। এতিয়া আগটো কাটি দিছোঁ। ঠাণ্ডা পানীত তিয়াই থোৱাৰ কাৰণে বিলাহীৰ বাকলিখিনি খুব ইজিলি মই এইদৰে চেলাব পাৰিলোঁ। এতিয়া এটা গ্ৰাইণ্ডিং জাৰ লৈ লৈছোঁ। বিলাহীবোৰ এইদৰে 4 কৰি কাটি দিছোঁ। এতিয়া এয়া গোটেইখিনি সামগ্ৰী দি দিলোঁ আৰু লগতে সোৱাদমতে নিমখ দিম। এই গোটেইখিনি এটা সুন্দৰ পেষ্ট হিচাপে মই গ্ৰাইণ্ড কৰি ল'ম। এয়া নিমখ দিছোঁ আৰু এচামুচ সৰিয়হৰ তেল দিম। মই পানী ব্যৱহাৰ কৰা নাই অকণো, কাৰণ মই বিলাহী ব্যৱহাৰ কৰিছোঁ, বিলাহীত পানী থাকেই। এতিয়া সুন্দৰভাৱে মই এটা পেষ্ট বনাই ল'ম। আপোনালোকে
সুবিধা আৰু সময় অনুযায়ী পটা পাতপুত এইখিনি বটিও ল'ব পাৰে পটাত বটা চাটনিও খাই ভাল লাগে ঘৰত যদি পটা আছে বা সময় আছে আপোনালোকৰ বটি খাব চাটনি ভালেই পাব এয়া চাওক তিলৰ চাটনি ৰেডি হৈ গৈছে মই ইয়াতো অকণো পানী দিয়া নাই কাৰণ মই বিলাহী ব্যৱহাৰ কৰিছোঁ আপোনালোকে যদি তিলৰ চাটনিখন অকমান পাতল বিচাৰে গ্ৰাইণ্ডিং জাৰটোত অকমান পানী দি পেলাই গ্ৰাইণ্ড কৰি ল'ব অকমান পাতল হৈ যাব মই এইদৰে খাই ভাল পাওঁ আমাৰ ঘৰত এইদৰেই বনাওঁ গতিকে মই পানী দিয়া নাই প্ৰিয় দৰ্শক আজিৰ এই ৰেচিপিটো ৰেডি হৈ গৈছে তিলৰ চাটনি গৰম গৰম ভাতৰ লগত খাই যিমান ভাল পাব ঠাণ্ডা পন্তা ভাতৰ লগতো এই তিলৰ চাটনি খাই বহুতেই ভাল পাব প্ৰিয় দৰ্শক সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে